প্ৰথমে ধৰখন তাৰ পিছত হত্যা দৰংৰ পূব নাওদিঙাত জঘন্য কাণ্ড দুই পাহন্দ ধৰখন কৰি হত্যা কৰিলে প্ৰিয়ংকা মুৰমু নামৰ এগৰাকী বিবাহিত মহিলাক এটা ইটা ভাতাত শ্ৰমিক হিচাপে কৰ্মৰত আছিল মহিলা গৰাকী একেটা ভাতাতে বালাৰাম হিমৰুং উৰফে ভুলা আৰু দেবান মুৰমু উৰফে তালা নামৰ এই দুই যুৱকো শ্ৰমিক হিচাপে কৰ্মৰত আছিল ভুলা আৰু তালাই ইটা ভাতাৰ 100 মিটাৰ দূৰত পথাৰৰ মাজত সংঘটিত কৰিছিল ধৰ্ষণ আৰু হত্যা ঘটনা পোহৰলৈ অহাৰ পিছতে দৰঙৰ বুঢ়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুই কালপ্ৰিতক ইতিমধ্যে হত্যাৰ কথা স্বীকাৰ কৰিছে দুই পাখণ্ডই চিচিটিভিৰ ফুটেজতো ধৰা পৰে মৃত মহিলাগৰাকীক ভুলা আৰু তালাই ইটা ভাতালৈ লৈ অহাৰ দৃশ্য মৃত মহিলাগৰাকীৰ ঘৰ কুকুৰাঝাৰ গোহাঁইগাঁৱৰ ভেলাগুৰিত ঘটনাৰ তদন্তৰ বাবে দৰঙৰ আৰক্ষী অধীক্ষকসহ উচ্চ পদস্থ আৰক্ষী বিষয়া উপস্থিত হয় ইটা ভাতাটোত মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।